নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। কাক লৈ উচ্চতম ন্যায়ালয়ে জাৰি নকৰিলে স্থগিতাদেশ। কেন্দ্ৰক 3 সপ্তাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশ। একেলগে 237খন আবেদনৰ শুনানি সুপ্ৰিম কোৰ্টৰ। আছু এ জে ৱাই চি পিয়ে কৰিছিল আবেদন, স্থগিতাদেশৰ আবেদন কৰিছিল এ পি চি চিয়ে। পশ্চিম অৰুণাচল সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী নাবাম টুকি অৰুণাচল বিধানসভাৰ একমাত্ৰ কংগ্ৰেছ বিধায়কগৰাকীয়ে যুঁজ দিব কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ বিৰুদ্ধে। দলৰ কাৰ্যকৰী সভাপতি বসিৰাম সিৰামে প্ৰতিদ্বন্দ্বিতা কৰিব ৰাজ্যখনৰ আনটো লোকসভা সমষ্টি পূব অৰুণাচলত। নুমলীগড়ৰ বাবা থানৰ সমীপত নিশা পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই 10 খাৱৈত বাগৰি পৰিল যাত্ৰীবাহী বাছ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 12গৰাকী যাত্ৰী। আহতসকলক NRLৰ বিবেকানন্দ হাস্পতালত ভৰ্তি। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ MN012087। চলিত মাহৰ অন্তিম দেওবাৰে খোলা থাকিব কাৰ্যালয়। ইষ্টাৰ, শনিবাৰ আৰু গুড ফ্ৰাইডে দিনাও খোলা থাকিব কাৰ্যালয়। 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ, সেইবাবে 29, 30 আৰু 31 মাৰ্চত কাৰ্যালয় খোলা ৰখাৰ নিৰ্দেশ কেন্দ্ৰীয় বিত্ত মন্ত্ৰণালয়ৰ। কত মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি উলংঘা কৰিছে এই বিস্ফোৰক অভিযোগ বিধায়ক ৰকিবুল হুছেইনৰ। কংগ্ৰেছৰ 14জন প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে বাকীকেইজন বিজেপিলৈ যাব বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে। নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পাছত মুখ্যমন্ত্ৰীৰ এনে মন্তব্য নিৰ্বাচনী বিধি উলংঘা কৰা বুলি দাবী কৰিলে ৰকিবুলে। যোৰহাটত গৌৰৱ গগৈ 3 লাখ ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া। পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱা উচিত বুলি কটাক্ষ। চামগুৰিৰ ভটিয়াখালীত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে প্ৰকাশ কৰে প্ৰতিক্ৰিয়া। মঙলবাৰে দিল্লীৰ মুখ্য কাৰ্যালয়ত কংগ্ৰেছ ৱৰ্কিং কমিটীৰ বৈঠক অনুষ্ঠিত হয়। কেইবাগৰাকীও শীৰ্ষ নেতাৰ উপস্থিতিত লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ সন্দৰ্ভত বৈঠকত আলোচনা কৰা হয়। কংগ্ৰেছ দলটোৱে ইতিপূৰ্বে ইস্তাহাৰ প্ৰস্তুতিৰ বাবে জ্যেষ্ঠ নেতা পি চিদাম্বৰমৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিল। পি চিদাম্বৰমে জনোৱা অনুসৰি সমাগত নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ ইস্তাহাৰ হ'ব সাধাৰণ লোকৰ বাবে ইস্তাহাৰ। নিৰ্বাচন কমিটীৰ বৈঠক শেষ হোৱাৰ পাছতে স্পষ্ট হ'ব লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীৰ নাম। অৱশ্যে শেহতীয়াকৈ প্ৰাৰ্থিত্বৰ দৌৰত ৰাণী নৰহতকৈ আগবাঢ়ি আছে উদয় শংকৰ হাজৰিকা। দিল্লীৰ 24 আকবৰ ৰোডৰ কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত চলি আছে নিৰ্বাচন কমিটীৰ বৈঠক। এই বৈঠকত চূড়ান্ত হ'ব লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম। বুধবাৰে কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী। জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিভিন্ন দলৰ 300ৰো অধিক নেতাকৰ্মীয়ে কংগ্ৰেছত যোগদান কৰিব। বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'ব আমিনুল হক লস্কৰ। আমিনুল হক লস্কৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ, সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ। বুধবাৰে AIUDFৰ নেতা ৰাজীৱ আহমেদেও যোগ দিব কংগ্ৰেছত। বিগত বিধানসভা নিৰ্বাচনত বাগবৰৰ প্ৰাৰ্থী আছিল ৰাজীৱ আহমেদ। ৰাজীৱ ভৱনত বৃহৎ যোগদান কাৰ্যসূচী। গুজৰাটৰ কংগ্ৰেছ নেতা ৰোহন গুপ্তাই পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে। কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থী তালিকাত নাম প্ৰকাশ পাইছিল ৰোহন গুপ্তাৰ। তালিকাত আহমেদাবাদ পূব সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী হিচাপে ৰোহন গুপ্তাক প্ৰাৰ্থিত্ব দিয়া হৈছে। মঙলবাৰে কংগ্ৰেছৰ পৰা পদত্যাগ কৰে দ্বিজেন শৰ্মাই। কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ, বিজেপিত যোগদানৰ সম্ভাৱনা। অৱশ্যে এতিয়াও থিৰাং হোৱা নাই বিজেপিত যোগদানৰ দিন। বৰপেটা লোকসভা আসনখন ইণ্ডিয়া মহাজোঁটৰ অংশীদাৰ CPIM নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিয়াক লৈ চলি থকা বিতৰ্ক সন্দৰ্ভত নলবাৰীত প্ৰতিক্ৰিয়া বৰপেটাৰ কংগ্ৰেছৰ প্ৰক্ষেপিত প্ৰাৰ্থী দীপ বায়নৰ। বৰপেটা আসনখন কোনে কাক এৰিব দিল্লীয়ে সিদ্ধান্ত ল'ব বুলি ক'লে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। মৰাণৰ চকলীয়াত ভয়ংকৰ দুৰ্ঘটনা, টেংকাৰ আৰু বাইকৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত মৃত্যু বিশ্বজিৎ শইকীয়া নামৰ যুৱকজনৰ। মৃত বিশ্বজিৎ শইকীয়া চেপন চকলীয়া কোঁচ গাঁৱৰ নিবাসী আছিল। নিৰ্বাচনী প্ৰচাৰৰ মাজতে শিৱসাগৰৰ ৰাজমাই ধন জব্দ। এৰালতলী ধিয়ান গাঁৱত 5 লাখ টকা জব্দ কৰে SSTয়ে। এখন স্কুটিৰ পৰা জব্দ কৰা হয় ধনখিনি। ধনখিনি বৈধ নে অবৈধ, কি কামত ব্যৱহাৰ কৰিবলৈ নিছিল সেয়া এতিয়াও নিশ্চিত হোৱা নাই। প্ৰাৰ্থিত্ব প্ৰদান কৰিলে প্ৰচাৰৰ নামত খৰচ কৰিব পাৰিবনে বুলি দ্বিজেন শৰ্মাক সুধিছিল ভূপেন বৰাই। একোজন প্ৰাৰ্থীয়ে 90 লাখ টকা পৰ্যন্ত খৰচ কৰিব পাৰিব বুলি নিয়ম বান্ধি দিছে নিৰ্বাচন আয়োগে। সেইমতে একোজন প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব 90 লাখ টকা। ঘোষণা হ'ব আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম। সংবাদ মাধ্যমক জনালে APCCৰ সভাপতি ভূপেন বৰাই। গুৱাহাটীলৈ আহিব অসমৰ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং। পুৱা 11 বজাত গ্ৰীণ উড ৰিজৰ্টত সম্বোধন কৰিব সংবাদমেল। 5 নম্বৰ গুৱাহাটী লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে চলাইছে প্ৰচাৰ অভিযান। মহানগৰীৰ লালমাটিৰ দুৰ্গা মন্দিৰত প্ৰচাৰ চলায় বিজেপি প্ৰাৰ্থীগৰাকীয়ে। এই প্ৰচাৰ অভিযানত সংগ দিয়ে স্থানীয় পাৰিষদ অঞ্জনা বৰাই।
গলিয়াবৰত অসম গণ পৰিষদ আৰু বিজেপিৰ যৌথ নিৰ্বাচনী সভাত কংগ্ৰেছৰ কটাক্ষ কামাখ্যা প্ৰসাদ আচাৰ সমষ্টি ভেদে ৰাজ্যত সমস্যা বিভিন্ন বিধায়কে পূৰাব নোৱাৰা সমস্যাখিনি সাংসদে পূৰা কৰিব বুলি প্ৰতিশ্ৰুতি কাজিৰঙা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ আচাৰ অগপ বিজেপিৰ যৌথ সভাত বিজেপিয়ে জাত পাতৰ ৰাজনীতিৰ সলনি ৰাইজৰ মংগলৰ বাবে কাম কৰে বুলি কলে কামাখ্যা প্ৰসাদ দাসাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত সূচনা হোৱা নৱজাগৰণৰ অংশ হবলৈ ৰাজ্যবাসীক সাজু হবলৈ আহ্বান বিজেপি প্ৰাৰ্থীগৰাকীৰ তিনি সমষ্টিৰ বাহিৰে বিজেপি বিৰোধী প্ৰাৰ্থীক সহায় কৰিব এইউডিএফে এই মন্তব্য এইউডিএফৰ বিধায়ক ডঃ ৰফিকুল ইছলামৰ বৰপেটাত পুনৰ জনাইছো তিনি সমষ্টিৰ বাহিৰে বিপিএফৰ প্ৰাৰ্থীক সহায় কৰিব এআইডিএফৰ বিধায়ক ডঃ ৰফিকুল ইছলামৰ মন্তব্য বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থীৰ টিকট উঠাই ল'ব লাগে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য এআইডিএফৰ বিধায়কগৰাকীৰ মাজুলীত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে নিমাতীঘাটৰ পৰা যাত্ৰীবাহী ফেৰীৰে কমলাবাৰী ঘাটত উপস্থিত হোৱা কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক উষ্ম আদৰণি জনালে দলীয় কৰ্মকৰ্তাসকলে নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে ডিব্ৰুগড়ৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণ জ্যোতি গগৈ ডিব্ৰুগড় ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্ৰেছ নেতা কৰ্মীৰ সহায় সহযোগিতাৰ আহ্বান জনালে লুৰিণ জ্যোতি গগৈ ছয় নম্বৰ ডিফু লোকসভা সমষ্টিৰ বাবে পাৰ্বত্যভূমিৰ আঞ্চলিক দল এ এছ ডি চিৰ প্ৰাৰ্থীৰ নাম ঘোষণা দলটোৰ সাধাৰণ সম্পাদক তথা কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য জৎসং বেবক দলটোৱে প্ৰদান কৰিছে প্ৰাৰ্থিত্ব বিগত পাঁচটা বছৰত গোৱালপাৰাত কিমান হল উন্নয়ন অভিযোগ অনুসৰি সাংসদ বদৰুদ্দিন আজমলে গোৱালপাৰা পূব সমষ্টিত একো কাম কৰা নাই বদৰুদ্দিন আজমলক লৈ সন্তুষ্ট নহয় সাধাৰণ ভোটাৰ ৰাইজ নিৰ্বাচনৰ সময়তহে সাংসদগৰাকীয়ে ভোট বিচাৰি আহে কিন্তু উন্নয়নৰ নামত ৰাইজক একো নিদিয়াৰ অভিযোগ গহপুৰত শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ দাবী এইবাৰৰ নিৰ্বাচনত 2 লাখ ভোটত পৰাস্ত হ'ব বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ক'লে বিজেপিৰ প্ৰতি ক্ষোভ আছে ৰাইজৰ আৰু সেয়ে পৰিৱৰ্তন বিচাৰিছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ ঘৰে ঘৰে উন্নয়নৰ বাৰ্তালৈ ভোট ভিক্ষা খুজিছে বিটিআৰৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই দৰং ওদালগুৰিৰ বিভিন্ন স্থানৰ লগতে টংলা চহৰৰ বিভিন্ন স্থানত ভোট ভিক্ষা কৰিছে বিজেপিৰ একাংশ নেতাকৰ্মীয়ে বিজেপিয়ে এজন দুৰ্নীতিগ্ৰস্ত লোকক প্ৰাৰ্থিত্ব দিয়াৰ অভিযোগ কংগ্ৰেছৰ জিলা সম্পাদক দাদুল বৰকটকীৰ লগতে ৰঙাপুৰাৰ এখন সভাত উপস্থিত থাকি বিজেপিৰ দুৰ্নীতি আৰু সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মন্তব্য কৰে কংগ্ৰেছৰ জিলা সম্পাদকগৰাকীয়ে সোমবাৰে হাফলঙত উপস্থিত হৈ অনুসূচিত জনজাতি সংৰক্ষিত 6 নম্বৰ ডিফু কেন্দ্ৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলেং টিকট পোৱাৰ পাছত এয়া আছিল জয়ৰাম ইংলেঙৰ প্ৰথম ডিমাহাচাও ভ্ৰমণ হাফলঙত উপস্থিত হৈ তেওঁ জিলা কংগ্ৰেছৰ কৰ্মকৰ্তাসকলৰ সৈতে বৈঠকত মিলিত হয় লোকসভা নিৰ্বাচনক লৈ মন্ত্ৰী বিমল বৰাৰ তৎপৰতা মৰাণৰ প্ৰান্তে প্ৰান্তে দোকানে দোকানে গৈ দলীয় কৰ্মীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী বিমল বৰাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত টিংখাং সমষ্টিৰ অন্তৰ্ভুক্ত হোৱা অঞ্চলসমূহলৈ গৈ ৰাইজৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে মূৰ্খৰ স্বৰ্গত বাস কৰে দিলীপ শইকীয়াই বিজেপিৰ সাংসদ দিলীপ শইকীয়াই কংগ্ৰেছ ফেক্টৰ নহয় বুলি কৰা মন্তব্যৰ প্ৰত্যুত্তৰ কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত বিপিএফে সমীকৰণ সলনি কৰিব নোৱাৰে বুলি কয় মাধৱ ৰাজবংশীয়ে ৰঙাপুৰাত শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক দলীয় কৰ্মীসকলে জনালে উষ্ম আদৰণি বিৰোধী বিজেপি দলক প্ৰত্যাহ্বান জনাই কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলে এক বিশাল ৰেলীৰে দলৰ মনোনীত প্ৰাৰ্থীগৰাকীক নামনি গাঁৱৰ সীতাৰাম মন্দিৰ প্ৰেক্ষাগৃহলৈ আদৰি আনে বিজেপি ধনৰ বলত বলিয়ান কিন্তু কংগ্ৰেছ ভোটাৰৰ শক্তিৰে শক্তিশালী শোণিতপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ দাবী এইবাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিব বণ্ডৰ প্ৰভাৱত মূল্য বৃদ্ধিকে কংগ্ৰেছে নিৰ্বাচনী ইছ্যু হিচাপে গ্ৰহণ কৰিব শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰতো নিৰ্বাচনী প্ৰচাৰ তুংগত বিজেপি কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ প্ৰাৰ্থীসকলে সমস্যা জৰ্জৰ অঞ্চলসমূহত পুনৰ উন্নয়নৰ প্ৰতিশ্ৰুতি দি ভোটাৰসকলৰ মাজত প্ৰচাৰ চলাইছে মৰিগাঁও নিৰ্বাচন জিলাত আৰ্হি আচৰণ বিধি বলৱৎ ফৌজদাৰী কাৰ্যবিধিৰ 144 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞা জাৰি অনুজ্ঞাপত্ৰ থকা ব্যক্তিসকলে অস্ত্ৰ ৰখাত প্ৰশাসনৰ নিষেধাজ্ঞা নিৰাপত্তাৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ বাহিৰে অন্য ব্যক্তিয়ে ৰাখিব নোৱাৰিব অস্ত্ৰ শস্ত্ৰ লখৰাস্থিত কেন্দ্ৰীয় কাৰাগাৰতে জেৰা নিলম্বিত এ চি এছ সুকন্যা বৰাক চি এম ভিজিলেন্সৰ তদন্তকাৰী দলে জেৰা চলাইছে সুকন্যাক এম পি ফাণ্ড কেলেংকাৰী সন্দৰ্ভত জেৰা নিলম্বিত এ চি এছ বিষয়াগৰাকীক সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত মুখ খুলিছে সুকন্যা বৰাই
নিলম্বিত এছিয়াছ সুকন্যা বৰাই জেৰাত এমপি ফাণ্ড কেলেংকাৰী জড়িত থকা তিনি এছিয়াছ বিষয়াৰ নাম লৈছে শর্মিষ্ঠা শর্মা মুনীন্দ্ৰ বৰা আৰু হেমন্ত কুমাৰ দত্তৰ অতি সোনকালে জেৰাৰ সন্মুখীন হ'ব তিনিওগৰাকী এছিয়াছ বিষয়া ইতিমধ্যে এই কেলেংকাৰীত নাম সাঙুৰ খোৱা তিনিওকে নিলম্বন কৰা হৈছে শিৱসাগৰৰ সন্দেহজনক সামগ্ৰী উদ্ধাৰ এটা জাৰত বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ ডিমৰ নিতাই পুখুৰীৰ পাৰলগুৰিত উদ্ধাৰ জাৰটো মাটি খান্দি থাকোঁতে ওলাল জাৰটো ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত নগাঁৱত সম্পত্তিৰ বাবে ভাতৃক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা ককায়েকৰ ককায়েক দীপক দাসৰ গাড়ী খুন্দাত গুৰুতৰভাৱে আহত শিশিৰ দাস মটৰচাইকেলেৰে ঘৰলৈ গৈ থকা অৱস্থাত শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰে জ্যেষ্ঠ ভাতৃ দীপক দাসে সোমবাৰী নিশা নগাঁৱৰ বেংগলীপট্টিত দুৰ্ঘটনা সংঘটিত কৰি নগাঁও সদৰ থানাত দীপক দাসে কৰে আত্মসমৰ্পণ সম্পত্তি লোভৰ বাবে জ্যেষ্ঠ ভাতৃয়ে কনিষ্ঠ ভাতৃক হত্যা কৰিব বিচৰা ঘটনাক লৈ নগাঁৱত তীব্ৰ চাঞ্চল্য মিজোৰামত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ মিজোৰাম আৰক্ষী আৰু আছাম ৰাইফলছৰ অভিযানত 2 কেজিৰো অধিক নিষিদ্ধ হেৰইনসহ 2 লোকক গ্ৰেপ্তাৰ ধৃত 2ৰে পৰা জব্দ হৈছে ডিটনেটৰ আৰু জিলেটিন উদ্ধাৰ হোৱা হেৰইনখিনিৰ মূল্য 71,79,000 টকা মহানগৰীৰ সমীপৰ ক্ষেত্ৰত গৰুভৰ্তি বাহন জব্দ বাহনখনৰ পৰা জব্দ 10 গৰু মহিন্দ্ৰা পিকআপ বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল গৰুকেইটা তেজপুৰৰ পৰা বাংলাদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল আটক কৰা হৈছে বাহনখনৰ চালক ছাইদুৰ ইছলামক লোকসভা নিৰ্বাচনৰ বাবে ৰাজপথত আৰক্ষীয়ে চলাইছে নাকা চেকিং নিশা মানকাছৰ আৰক্ষীয়ে মানকাছৰৰ কালুঘাট বজাৰত তালাচী চলাই জব্দ কৰিলে 2,44,000 টকা মানকাছৰৰ পুবেৰ গাঁৱৰ মইদুল ইছলাম নামৰ যুৱক এজনৰ পৰা আৰক্ষীয়ে জব্দ কৰে টকাখিনি আনহাতে দক্ষিণ শালমাৰা আৰক্ষীৰ তালাচীত জব্দ 7,82,500 টকা গোৱালপাৰা লক্ষীপুৰ থানা এলেকাৰ শিমলাবাৰী গাঁৱৰ ছলেমান আলী নামৰ যুৱক এজনৰ পৰা আৰক্ষীয়ে জব্দ কৰে টকাখিনি খাৰুৱা বান্ধা আৰক্ষীয়েও প্ৰায় 5,00,000 টকা জব্দ কৰে চিকিৎসকৰ ওচৰত গৈ সন্ধানহীন ৰঙিয়াৰ বৰকুৰিহাৰ মাতৃপুত্ৰ বিগত 41 দিনে কোনো সন্ধান নাই মৰমী বেগম নামৰ মহিলাগৰাকী আৰু তেওঁৰ কণমানি পুত্ৰৰ 8 ফেব্ৰুৱাৰীত মহিলাগৰাকীয়ে সন্তানটিক লৈ চিকিৎসকৰ ওচৰলৈ যাম বুলি ঘৰৰ পৰা ওলাই গৈছিল তাৰ পিছৰে পৰা পৰিয়ালে কোনো সন্ধান লাভ কৰা নাই মাতৃপুত্ৰৰ আত্মসহায়ক গোটৰ 67,000 টকালৈ পলায়ন কৰিলে এগৰাকী মহিলাই কলিয়াবৰত সংঘটিত হৈছে এই ঘটনা পপি বৰা নামৰ মহিলাগৰাকী পলায়নৰ পিছতে চৰ্চা চলিছে লাভ জেহাদৰ ৰূপহীহাটৰ শফিকুল ইছলাম নামৰ লোকজনলৈ পলাই যোৱাৰ দাবী উত্থাপন কৰিছে আত্মসহায়ক গোটৰ সদস্যসকলে কলিয়াবৰৰ লেং টেং ৰেকা পাহাৰত থকা ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা আছিল পপি বৰা আত্মসহায়ক গোটৰ ধন সংগ্ৰহ কৰি পপি বৰাই বেংকত জমা দিবলৈ বুলি যোৱাৰ পিছতে সন্ধানহীন হয় পলায়ন কৰাৰ পিছতে পপি বৰাই ধৰ্ম সলনি কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে করিমগঞ্জৰ মদনপুৰৰ পৰা বাংলাদেশী চোৰে চুৰি কৰি নিলে 4টা গৰু পুৱা গৰু চুৰি হোৱাৰ কথা গম পোৱাৰ পাত্ৰকে খোজৰ চিনে চিনে গৈ সীমান্তৰ কাটা তাঁৰৰ বেৰ কাটি থোৱা দেখি ভুক্তভোগী তথা স্থানীয় লোকে গম পালে বাংলাদেশী চোৰে গৰু চুৰি কৰাৰ কথা লগে লগে ভুক্তভোগীয়ে গোচৰ দিলে BSFক কিন্তু BSFে গৰু চুৰি কৰা কিম্বা চুৰি গৰু বিচৰাৰ চেষ্টা কৰাৰ বিপৰীতে ধমক দি খেদি পঠিয়ালে অভিযোগকাৰীক এই কাণ্ডৰ পাছত BSFৰ বিৰুদ্ধে ক্ষোভত জাঙুৰ খাই উঠিল কৰিমগঞ্জৰ মদপুৰৰ প্ৰতিজন বাসিন্দা আনকি গৰু চুৰি কাণ্ডত বাংলাদেশী চোৰৰ সৈতে একাংশ BSFৰ লোক জড়িত থকাৰো সন্দেহ স্থানীয় লোকৰ নিজ অধ্যয়নৰত বিদ্যালয়তে চুৰিকাণ্ড সংঘটিত কৰি ৰাইজৰ ৰোষত পৰিল 3 নাবালক ছাত্ৰ হাজোৰ গড়পুত বাপুজী হাইস্কুলত 10 দিনৰ ভিতৰত 2টাকৈ চুৰিকাণ্ড সংঘটিত কৰিছিল 3 ছাত্ৰই ইনভাৰ্টাৰৰ বেটাৰী স্পীকাৰ মাইক্ৰফোনৰ লগতে খেলৰ বিভিন্ন সামগ্ৰী চুৰি কৰিছিল ছাত্ৰকেইজনে ডিফুত চিলনী চোৰৰ সন্ত্ৰাস অমৰ ৰংহাং নামৰ লোকজনৰ পৰা লুটিলে 1,00,000 টকা গা খজুৱা দ্ৰব্য ছটিয়াই লুটি লৈ গ'ল ধনৰ মোনা ডিফু ডাকঘৰৰ সন্মুখত সংঘটিত হয় এই ঘটনা ডিফু SBIৰ পৰা পত্নীৰ সৈতে উলিয়াই নিছিল টকাখিনি গুৱাহাটী মহানগৰীৰ ৰাজগড়ত চুৰিকাণ্ডৰ ঘটনা অৱসৰপ্ৰাপ্ত অভিযন্তাৰ ঘৰত চুৰিৰ অপচেষ্টা চিচি কেমেৰাত বন্দী হ'ল ঘৰত চোৰৰ প্ৰৱেশৰ দৃশ্য মুখত কাপোৰ বান্ধি আহিছিল চোৰৰ দল ইতিমধ্যে GMDAৰ অৱসৰপ্ৰাপ্ত অভিযন্তা হিতেশ শৰ্মা মেধিয়ে চান্দমাৰী থানাত তৰিছে গোচৰ গোলাঘাটত মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ গড়মূৰ থানাত ৰুজু হোৱা গোচৰৰ আধাৰত গোলাঘাট আৰক্ষীৰ সহযোগত মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অভিজিৎ বৰাক গোলাঘাটৰ 5 আলিত ঘৰ অভিজিৎ বৰাৰ পূৰ্বেও প্ৰবঞ্চনাৰে একাধিক লোকৰ বিৰুদ্ধে ধন লুটাৰ অভিযোগ আছে অভিজিৎ বৰাৰ বিৰুদ্ধে লংকাত লামডিং বনাঞ্চলৰ জানজুত বন বিভাগৰ অভিযান বন বিভাগৰ এই অভিযানত 3 কাঠ মাফিয়া তথা চোৰাং চিকাৰী গ্ৰেপ্তাৰ ধৃতকেইটাৰ পৰা জব্দ কৰা হৈছে এটা হস্তনিৰ্মিত বন্দুক গছ কটা মেচিন আৰু চৰাই মতাৰ যন্ত্ৰ
মহানগরী ফটাখিল আম্বারী জ্যোতিগোসাইর ধোপলিয়াত নকল সোণ বিরুদ্ধে আরক্ষী চলালে অভিযান। এই অভিযানত বীরেন্দ্র কুমার সিং নামৰ লোকজনের পর এখন নকল সোণর নাওসহ নগদ 50 লাখ টাকা জব্দ করে। গোয়ালপাড়া জেলার ধূপধরার কুঁহিয়ামারীত নিশা ভয়ানক পথ দুর্ঘটনা। দ্রুতবেগী ট্রাকে মহতিয়া নিলে দুই মটরসাইকেল আরোহীক, থিতাতে নিহত এজন বাইক আরোহী, আন এজনের অবস্থা সংকটজনক। নিহত যুবকজন সুজিত দাস, গুরুতরভাবে আহত যুবকজন বিজয় দাস। হাজোর বেজপাড়া চকর সমীপত ভয়ঙ্কর পথ দুর্ঘটনা। ডিআই বাহনের সঙ্গে স্কুটির মুখামুখি সংঘর্ষ। এই দুর্ঘটনাত পরশমণি মালাকর নামের এজন যুবকর মৃত্যু হওয়ার লগতে সংকটজনক অবস্থাত মনোজ মালাকর নামের আন এজন যুবক চিকিৎসালয়ত ভর্তি। দুইজনের ঘর হাজোর হাতদলাত। মনানর টেঙা দলংত ভয়ঙ্কর পথ দুর্ঘটনা। সুইফট বাহনে মহতিয়াই নিলে স্কুটি আরোহীক। এই দুর্ঘটনাত গুরুতরভাবে আহত স্কুটি আরোহী ইনামুল হুসেন সংকটজনক অবস্থাত মরাণ মেডিকেল সেন্টারলৈ প্রেরণ। ইনামুল হুসেনক খটখটির পৰা মরাণ অভিমুখী আছিল স্কুটিখন। লাহোয়ালত ট্রেলে মহতিয়াই নিলে এজন অচিনাক্ত যুবকক। এতিয়ালৈকে চিনাক্ত হওয়া মৃত যুবকজনের পরিচয় উদ্ধার কৰিব পৰা হোৱা নাই। এখন স্কুটিত আহি যুবকজনে কি কারণে ট্রেল আলিত রই আছিল তাক লৈ ঘটনাস্থলীত লাহোয়াল আরক্ষী উপস্থিত হৈ আরম্ভ কৰিছে তদন্ত। অসম অরুণাচল সীমান্তবর্তী মাজবাটৰ ডিমা চাঙত জব্দ 135 কেজি গাঞ্জা। সরবরাহকারীর দলটোৱে সেই অঞ্চলত আরক্ষী প্রবেশ করার উমান পায় ভাং সহ এরি নিশার আন্ধারক সুযোগ লৈ ঘন অরণ্যের মাজলৈ পলাই যায়। ঘটনা সন্দর্ভত মাজবাট আরক্ষীর তদন্ত আরম্ভ। মাজবাট আরক্ষীর অভিযানত বৃহৎ পরিমাণের বিলাতী সুরা জব্দ। সোমবারে মাজবাট অঞ্চলের বিভিন্ন গাঁও, চাহ বাগিচা, মাজবাট টাউনের আশে পাশে বিলাতী সুরা বিচারি আরক্ষী চলাইছিল অভিযান। এই অভিযানত বহু পরিমাণের বিলাতী সুরা জব্দ করে আরক্ষী। গুৱাহাটী টাউন ডাউন টাউনের সমীপর হরি মন্দির পথত অগ্নিকাণ্ড। প্রিয়াসী রেস্টুরেন্টত সংঘটিত হয় এই অগ্নিকাণ্ডের ঘটনা। অগ্নিকাণ্ডত যাহ যায় রেস্টুরেন্টখনের কেবা লাখ টাকার আসবাব। ঘটনাস্থলীত অগ্নি নির্বাপক বাহিনী উপস্থিত হয়ে নির্বাপন করে জুই। মহানগরী কটাহবাড়ির 2 নম্বর মসজিদ গলিত ভয়ঙ্কর অগ্নিকাণ্ড। তুলার গুদামর পর অগ্নিকাণ্ডের সূত্রপাত। 5 খন অগ্নি নির্বাপকর বাহনের জুই নির্বাপন। জুইত 3টা সিলিন্ডার বিস্ফোরণ হওয়াত ভয়ঙ্কর রূপ ললে জুয়ে। দবকা সংরক্ষিত বনাঞ্চলত বন জুই। দুর্বৃত্তই বনাঞ্চলখনের কেইবাটাও স্থানত অগ্নি সংযোগ করা জুয়ে আগুরি ধরে বনাঞ্চলখনের বিস্তীর্ণ এলাকা। বন বিভাগে জুই নুমাবলৈ অহরহ চেষ্টা চলাই আছে যদিও সফল হব পৰা নাই। ধুবুরী নিউঘাটত ভয়ঙ্কর অগ্নিকাণ্ড। সম্পূর্ণরূপে ভস্মীভূত দুটাকৈ বাসগৃহ। জুইত যাহ যায় কেবা লক্ষাধিক টকার সা সম্পত্তি। ভস্মীভূত মন্নাভ দেওয়ানী আর সদাগর নামের 2 জন লোকের বাসগৃহ। অগ্নি নির্বাপকর তৎপরতাত জুই নির্বাপন। নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে শিবসাগরত প্রতিবাদ অব্যাহত। মঙ্গলবারে টাই আহোম যুব পরিষদে বিতর্কিত বিধেয়কর বিরুদ্ধে শিবসাগরত দড়িকাপারত 37 নম্বর রাষ্ট্রীয় ঘাইপথ অবরোধ করে সাব্যস্ত করে প্রতিবাদ। বিতর্কিত বিধেয়ক বাতিলর দাবিত শোণিতপুরত নাগরিক সমাজের উত্তাল প্রতিবাদ। মঙ্গলবারে তেজপুর কোর্ট চারিআলিত গণ অবস্থান ধর্মঘট পালন করে শোণিতপুর নাগরিক সমাজে। এই প্রতিবাদী কার্যসূচীত শোণিতপুর জেলা কংগ্রেসের সভাপতি দাদুল বরকটকীর লগতে আন রাজনৈতিক দলের সদস্যও অংশগ্রহণ করে। সামগ্রীর আমলখিত চাহ শ্রমিকর প্রতিবাদ। বাগিচাখনের শ্রমিক তথা কর্মচারী সকলে বিগত 4 সপ্তাহে মজুরি নোপা কেন্দ্র করে সাব্যস্ত করে উত্তাল প্রতিবাদ। লোকসভা নির্বাচনের প্রচার অভিযান চলাবলে অহা নেতা মন্ত্রী প্রার্থীক চাহ বাগিচা এলাকাত প্রবেশ নিষিদ্ধ করার সিদ্ধান্ত। রহার সংহত শিশু উন্নয়ন প্রকল্প বিষয়ার কার্যালয়ের সম্মুখত অঙ্গনবাড়ি কর্মী সহায়িকার উত্তাল প্রতিবাদ। বেতন বৃদ্ধির দাবিত অর্ধ শতাধিক অঙ্গনবাড়ি কর্মী সহায়িকায় সাব্যস্ত করে প্রতিবাদ। 26 মার্চত অসম সাহিত্য সভায় সাহিত্য দিবস হিসাবে পালন করিব। কামরূপ জেলা সাহিত্য সভার উদ্যোগত আর বরম্বই শাখা সাহিত্য সভার সহযোগত সাহিত্যরথী লক্ষ্মীনাথ বেজবরুয়া দেবর স্মৃতি বিজড়িত দিনটি সাহিত্য দিবস হিসাবে পালন করিব বলে এক সংবাদমেলযোগে জানায় সাহিত্য সভার বিষয়ববীয়াই। অরুণোদয় আঁচনির বিজ্ঞাপনত ফটো প্রকাশ পাওয়া বকোর বাহজানির জুনু বড়োয়ে 3 বারক আবেদন করেও আজিলৈ নাপালে অরুণোদয় আঁচনির ধন। এই আঁচনির ধন লাভ নকৰা জুনু বড়োর ফটো কিদরে সরকারি বিজ্ঞাপনত প্রকাশ পালে তাক লৈ এতিয়া হতবাক হয়ে পড়েছে জুনু বড়ো আর তেওঁৰ স্বামী অজয় বড়ো। কলিয়াপুরের মিছামুখ পাম আর সামগুড়ি সমষ্টির শিয়ালখাতি সংযোগী বাঁহর দলংখনে উদঙাইছে উন্নয়নের প্রকৃত ছবি। বছর বছর ধরে বাঁহর দলংর বাবে জমর যন্ত্রণা ভুগিছে শ শ লোকে। স্থানীয় লোককে গাঁথির ধন ভাঙি কেইবাবারও দলংখন নির্মাণ করেছে যদিও 2টা সমষ্টির জনপ্রতিনিধিয়ে আজি কুপতি চকু মেল নোখার অভিযোগ।
এডুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিছে কলিয়াবৰৰ হাতীগাঁও চাহ বাগিচাৰ 17 নম্বৰ লাইনৰ বাসিন্দাই অঞ্চলটোৰ কেইবাটাও লাইনৰ লোকে বৰ্তমানে লাভ কৰা নাই জলজীৱন মিছনৰ বিশুদ্ধ খোৱাপানী কুঁৱাৰ পানীয়ে সেৱন কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে হোজাইত সর্বোত্তম বিদ্যালয় সিনিয়র সেকেন্ডারি স্কুলের ভূমি পূজন অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকে কেন্দ্রীয় শিক্ষা আর বৈদেশিক পরিক্রমার রাজ্যিক মন্ত্রী রাজকুমার রঞ্জন সিংহে বিদ্যালয়খনের আধারশিলা স্থাপন করে এটুকুরা মাটিক লৈ সমূহ সমরত রঙিয়া পৌরসভা আর এটা পরিয়াল রঙিয়া নগরের 5 নম্বর ওয়ার্ডের এটুকুরা মাটিত রঙিয়া পৌরসভায় ব্যবসায়িক প্রতিষ্ঠানের বাবে অট্টালিকা নির্মাণ করেছে কিন্তু সেই একই মাটিখিনি সরস্বতী দেবী নামের মহিলাগুলি নিজের বলে দাবি করেছে মহানগরীর আমসিং জোড়াবাটত বন্যহস্তির মুক্ত বিচরণ বিগত এসপ্তাহ ধরে বন্যহস্তিয়ে উপদ্রব চলাই আছে অঞ্চলত কেইবাখনো ব্যবসায়িক প্রতিষ্ঠান লণ্ডভণ্ড করেছে বন্যহস্তি যাকে ফটকা ফুটাই কাগজ জ্বলাই হাতি খেদার চেষ্টা অঞ্চলবাসীর নুমলীগড়ত খাদ্যর সন্ধানত জনাঞ্চললৈ উলাই অহা হাতির জাকটো বিচরণ করে আছে চাহ বাগিচার মাজত একাংশ লোকে হাতির জাকটোক শিল মাটি দলিয়াই জোকাই হিংস্র করে তোলার অভিযোগ গোলাঘাট জেলা বন বিভাগে বহুকেইজন যুবকক এনে কার্যর বাবে আটক করেছে যদিও একাংশই এতিয়াও লওয়া নাই শিক্ষা বিশ্ব শান্তি আর রাইজর মঙ্গল কামনার পদব্রজে কেদারনাথলৈ যাত্রা করেছে গহপুরের চন্দন দাস নামের যুবকজনে 10 মার্চত গহপুরের যাত্রা আরম্ভ করা যুবকজনে 9 দিনের দিনাখন রঙিয়াত আহি উপস্থিত হয় এই যাত্রা যুবকজনে প্রায় 2,300 কিলোমিটার অতিক্রম করিব তামুলপুর জেলার ভারত ভুটান সীমান্তর কাউলিত শিশু শিক্ষার ক্ষেত্র নতুন সংযোজন শিক্ষার ক্ষেত্র পিছপরা অঞ্চলটির শিশুসকলের বাবে শুভারম্ভ করা হল শৈশব দ্য নেক্সট জেন স্মার্ট নামের স্কুলের এই শিক্ষানুষ্ঠানখন আনুষ্ঠানিকভাবে শুভারম্ভণি করে মুখ্য সঞ্চালিকা পল্লবী বরুয়াই শিলচর এনআইটি টিবির ভয়াবহ সংক্রমণ টিবিত একেলগে আক্রান্ত এনআইটির 11 গৰাকী শিক্ষার্থী রোগ ধরা পড়ার পাছত চিন্তিত হয়ে পড়েছে এনআইটি কর্তৃপক্ষ এনআইটি কর্তৃপক্ষ জারি করেছে এসওপি সকলকে মাস্ক পরিধান করার নির্দেশ এনআইটি কর্তৃপক্ষ মহানগরীর ধারাপুরত শিল্পী কল্যাণী ঠাকুরিয়ার নেতৃত্বত বিহু নৃত্যর বিনামূলীয় কর্মশালা অনুষ্ঠিত হয় ধারাপুরের দুর্গা মন্দির প্রাঙ্গণত অনুষ্ঠিত এই কর্মশালাত 300 শতাধিক প্রশিক্ষার্থী অংশগ্রহণ করে জম্মু কাশ্মীরের জজিলা পাছত প্রচণ্ড তুষারপাত ডাঠ বরফে ঢাকি ধরা জজিলা পাছত তুষার নিষ্কাশনের বাবে বিভাগীয় কর্তৃপক্ষ চলাইছে বরফ নিষ্কাশনের অভিযান ফেব্রুয়ারি মাহরপর বন্ধ হয়ে আছিল জজিলা পাস অঞ্চল উত্তর প্রদেশের মথুরা জেলার বরসানাত প্রি হোলির আনন্দ উৎসব পালন বরসানাস্থিত শ্রী শ্রী রাধারানী মন্দিরত আয়োজন করা হয় লারু হোলি উৎসব অগণন ভক্ত ভিড় করে এই উৎসবত রঙিন হয়ে পড়িল শ্রী রাধারানী মন্দিরের সমগ্র পরিবেশ গুৱাহাটীত ভারত বনাম আফগানিস্তানের ফুটবলের টিকট বিক্রি আরম্ভ প্রথম দিনাই সন্তোষজনক বিক্রি ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেলক রাইজর মাজত ব্যাপক উৎসাহ সুনীল ছেত্রী বাহিনীক সমর্থন দিবলে সাজু পূর্বোত্তরের দর্শক 26 মার্চত গুৱাহাটীত ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেল ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী আর এশিয়া কাপের কোয়ালিফাইং ম্যাচত ভারত আর আফগানিস্তানের মাজত হাই ভোল্টেজ ফুটবল ম্যাচ 23 মার্চত গুৱাহাটীত উপস্থিত হব ভারত আর আফগানিস্তানের ফুটবলের দল রাজধানী নতুন দিল্লীত 19 আর 20 মার্চত CNN নিউজ 18-র মার্কি লিডারশিপ কনক্লেভ রাইজিং ভারত সাম্মিট 2024-র চতুর্থ সংস্করণ অনুষ্ঠিত হয়েছে যত ভারতের অসাধারণ পরিবর্তনশীল যাত্রা উদযাপন করা হয়েছে লগতে এই সম্মিলনে ভবিষ্যতের অপরিসীম সম্ভাবনাকো স্বীকৃতি দিব 19 আর 20 মার্চত নতুন দিল্লীত CNN নিউজ 18-র মার্কি লিডারশিপ কনক্লেভ রাইজিং ভারত সাম্মিট 2024-র চতুর্থ সংস্করণ অনুষ্ঠিত হয়েছে এই অনুষ্ঠানের প্রধান বক্তাসকলের ভিতর উপস্থিত থাকিব নরওয়ের কূটনীতিক আর প্রাক্তন রাজনীতিবিদ এরিক সোলহেইম 2024-র ডিসেম্বরের ভিতরতে বজারলে আহিব মেড ইন ইন্ডিয়া চিপ মঙ্গলবারে CNN নিউজ 18-র রাইজিং ভারত সাম্মিট 2024-র অংশগ্রহণ করে এই কথা জানালে কেন্দ্রীয় মন্ত্রী অশ্বিনী বৈষ্ণবে কেন্দ্রীয় রেলমন্ত্রী অশ্বিনী বৈষ্ণবে দেশবাসীক দিলে আন এক আশার খবর মন্ত্রীগুলিয়ে CNN নিউজ 18-র অনুষ্ঠান রাইজিং ভারতত বুলেট ট্রেন মুকলি করার কথা প্রকাশ করে দেশখনত প্রথমখন বুলেট ট্রেনের সেবা কেতিয়ারপর আরম্ভ হব সেই কথা জানালে রেলমন্ত্রী অশ্বিনী বৈষ্ণবে 2026-ত ভারতত বুলেট ট্রেন মুকলি করা হব রাইজিং ভারতের কার্যসূচীর অংশ লৈ কেন্দ্রীয় রেলমন্ত্রীগুলিয়ে কয় 2 বছৰৰ পাছত বুলেট ট্রেন দেশত বাস্তবত পরিণত হব এই অনুষ্ঠানত ভারতীয় রেলওয়েত আহিবলগীয়া পরিবর্তনের বিষয়েও রেলমন্ত্রীগুলিয়ে প্রকাশ করে
Maharashtra Telangana himantot hua ek songhorshot sari noksal kontrakbadi nihoto Maharashtra aru Telangana himantot hua ei songhorshostolir pra uddhar kora hoise eta AK-47 rifle eta carbine duta hostonirmito pistol aru bohu songkhok apottijonok notipotra Maharashtra Telangana himantor Repanpallir 5 kilometer dakshin purb dikhot songhorito hoy ei songhorsh noksalbadir eta brihot dole obosthan lua gom pai arukhi aru CRPF e solaisil ei obhijan noksalor dolte কলা মার্কা পাহাড়ৰ ওপৰত অৱস্থান গ্ৰহণ কৰিছে মঙ্গলবাৰে তামিলনাডু আৰু কেৰালাৰ প্ৰধানমন্ত্ৰী মোদীয়ে বিখাল ৰোডশ্ব অংক গ্ৰহণ কৰাৰ লগতে ভাষণ প্ৰদান কৰে কেইবাখনো নিৰ্বাচনী সভাত কেৰালাৰ পল্লাকাৰ লোকসভা সমষ্টিৰ প্ৰচাৰ অভিযান চলাই প্ৰধানমন্ত্ৰী বাওপন্থীৰ অভিজ্ঞ দুৰ্গস্বৰূপ কেৰালাত এবাৰ বিশেষ গুৰুত্ব প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে বিগত 3 মাহত 5 বাৰকৈ কেৰালা ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীয়ে ইফালে তামিলনাডুৰ সালেম লোকসভা সমষ্টিত ৰোডশ্ব আৰু নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰীয়ে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং সাইনিয়ে পুৱাই পঞ্চকুলাৰ গুৰুদ্বাৰা শ্ৰী নাদা চাহাবত সেৱা জনাই নিৰ্বাচনী প্ৰচাৰ চলায় আম্বালাৰ বিজেপি প্ৰাৰ্থী বান্টো কাটাৰিয়াৰ হৈ এক ৰেলীৰ যোগেদি নিৰ্বাচনী প্ৰচাৰ চলালে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী গৰাকীয়ে দক্ষিণাত্যৰ সুপাৰষ্টাৰ মোহনলালক দেখিবলৈ পোৱা হল তিৰুমালা তিৰুপতি মন্দিৰত মঙ্গলবাৰে পুৱাই সুপাৰষ্টাৰ গৰাকীয়ে পৰিয়ালৰ মংগল কামনা কৰি নেদেখাজনৰ ওচৰত সেৱা লোৱা পৰিলক্ষিত হল ইজৰাইলৰ সিফা হস্পিটেলত নগদ ধন উদ্ধাৰ ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীৰ দাবী সিফা হস্পিটেলৰ ভিতৰত বিদ্ৰোহী সংগঠন হামাছে আহতসকলৰ বাবে আগবঢ়াইছে এই ধন উল্লেখযোগ্য যে বিদ্ৰোহী সংগঠনটোৱে ইজৰাইলত কেইবাবাৰো আক্ৰমণ কৰাৰ অভিযোগ ধ্বংসস্তূপত পৰিণত গাজা চহৰত এতিয়া অবৰ্ণনীয় পৰিস্থিতিয়ে দেখা দিছে সংবাদ মাধ্যমৰ কেমেৰাত বন্দী হোৱা এটি কণমানি শিশুৱে হাতত খেলনা সামগ্ৰী লৈ নিজৰ পিতৃ মাতৃক বিচাৰি ফুৰাৰ এক ভিডিঅই আৱেগিক কৰি তুলিছে প্ৰত্যেকগৰাকী দৰ্শকক আৰু পেলেষ্টাইনৰ সাংবাদিকক গ্ৰেপ্তাৰ কৰিলে ইজৰাইল সেনাবাহিনীয়ে গাজাস্থিত আল চিফা হস্পিটেলত হোৱা আক্ৰমণৰ সময়ত সাংবাদিকৰ দলটোৱে ঘটনাস্থলীত উপস্থিত হৈ ভিডিঅ' সংগ্ৰহ কৰাৰ বাবে গ্ৰেপ্তাৰ কৰে ইজৰাইলী সেনাবাহিনীয়ে আৰু ইয়াৰ সৈতে দ্ৰুত সংবাদ